তবে না যে এই ভিডিওটো মই কাকো বেয়াকৈ কোৱাৰ কাৰণে বনোৱা নাই, কিছুমান ড্ৰাইভিঙৰ কিছুমান এক্সিডেণ্টৰ ওপৰত বনাইছোঁ। তো কোনো প্লিজ বেয়া ভাবি নল'ব, কাকো মই বেয়াকৈ কোৱাৰ কাৰণে লোৱা নাই। যদি কথাবিলাক সঁচা ভিডিঅ'টো কিন্তু লাইক কৰিবলৈ নাপাৰিব। তো হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম চন্দন, আপুনি চাইছে অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেল। চবে মই আজি ক'ম আপোনালোকে এক্সিডেণ্টৰ ওপৰত কিছুমান কথা। এক্সিডেণ্ট, এই এক্সিডেণ্ট হয় কিয় আপোনালোকে এবাৰ ভাবি চাইছেনে? এক্সিডেণ্ট হ'লে আমি ভগৱানক দোষ দিওঁ কি হ'ব লগা আছিল হ'ল। এই এক্সিডেণ্টবিলাক কি কাৰণত হয়? সেই এক্সিডেণ্ট হয় আমাৰ দৰে, মোৰ দৰে, আপোনাৰ দৰে কিছুমান ড্ৰাইভাৰৰ কাৰণে, ড্ৰাইভাৰৰ দোষো হয়। এক্সিডেণ্ট হোৱাৰ পিছত আপোনাৰ কি কয় হ'ব লগা আছিল, ভগৱান হোৱাই নাই, হৈ গ'ল। কি আপোনাৰ ভগৱান নামি আহি ষ্টিয়াৰিঙত ধৰি আছে নেকি? আপোনাৰ এক্সিলেটৰত ভগৱানে ভৰি দি আছে নেকি? দিয়া নাই, সেইটো কেৱল আপোনাৰ মাথো নিজৰ ভুল। আপুনি যদি গাড়ীখন চলাব লাগে 90 স্পীডত, আপুনি চলাই 100-110 স্পীডত। আপুনি গাড়ী অভাৰটেক কৰিব লাগে ভালদৰে চাই চিতি, কিন্তু আপুনি চাই চিতি নকৰে, যা তা সোমাই দিয়ে। তো তেতিয়া তাৰপিছত এক্সিডেণ্ট হৈ যায়। এক্সিডেণ্ট হোৱাৰ পিছত কি কয় হয়, ভগৱানৰ দোষ আছিল, কিন্তু ভগৱান নাই, ইয়াত ভগৱানক দোষ দি কোনো লাভ নাই। এক্সিডেণ্টবিলাক হয় আপোনাৰ দৰে ড্ৰাইভাৰ, মোৰ দৰে কিছুমান ড্ৰাইভাৰৰ ভুলো হয়। চববিলাক ভুল আমাৰ ড্ৰাইভাৰবিলাকৰ ভুল। যা তা গাড়ী চলাব, যা তা গাড়ী চলাই, গাড়ী চলোৱাৰ সময়ত ছিট বেল্ট নলগাই, এয়াৰ বেগ আছে ছিট বেল্ট নলগাই, বহু বেছি হাই স্পীডত গাড়ী চলাব। দ্বিতীয় ক'ৰবাত আপোনাৰ ৰাস্তাৰ স্পীড লিমিট ধৰি আছে 60, আপুনি তাত যাব 100-110 এনেকৈ যাব। তো কি আপোনাৰ তাত ভগৱানে আপোনাৰ এক্সিলেটৰ হেঁচি আছে নেকি? আপুনি কণ্ট্ৰল কৰিব পৰা নাই যি, ভগৱানে আপোনাৰ ভৰি এখনত ধৰি আছে নেকি? আপুনি ব্ৰেক মাৰিব নালাগে, আগত যাই খুন্দাই দিয়ক, আগত যাই এক্সিডেণ্ট কৰি দিয়ক। তো তেনেকুৱা কি ভগৱানে কৰি আছে নেকি? তো তেনেকুৱা ভগৱানে কৰা নাই ফ্ৰেণ্ড। আপোনালোকৰ দৰে ড্ৰাইভাৰৰ কৰি আছে, মোৰ দৰে এই কিছুমান ড্ৰাইভাৰে কৰি আছে, যিবিলাক ড্ৰাইভাৰৰ ভুলত তেনেকুৱা এক্সিডেণ্ট হৈ আছে। তো এই এক্সিডেণ্টবিলাক কেনেকৈ ৰখিব, এক্সিডেণ্টবিলাক কেনেকৈ নোহোৱা হ'ব? তো চা, ক'ৰবাত আপুনি গাড়ী অভাৰটেক কৰিব লাগে, আপুনি ভালদৰে চাই চিতি অভাৰটেক কৰক না। আপুনি জোৰ জবৰদস্তি অভাৰটেক কৰিব লগা কোনো কাৰণ নাই তাত। জোৰ জবৰদস্তি অভাৰটেক কৰিলে তাত কিবা লাভ হ'ব নেকি? হয় আপোনাৰ লাভ হ'ব, আপুনি দুখন গাড়ী আগত গৈ পাব, দুখন গাড়ী আগত আপুনি যাই পাব, কিন্তু কি হ'ব, আপুনি আগতে ট্ৰাফিকত ৰখিব লাগিব। এই ট্ৰাফিকত ৰখাৰ লগে লগে আপুনি যি গাড়ী অভাৰটেক কৰি আছে সেই গাড়ী আহি আৰু আপোনাৰ পিছে পালে। তো তেতিয়া লাভডাল আপোনাৰ কি হ'ল? একো লাভ নহয় আপোনাৰ। আপোনাৰ নিজৰ জীৱনটো মৰম কৰক, নিজৰ জীৱনটো মৰম নকৰে। ৰাস্তাত যিবিলাক মানুহ বুলি কৈ থাকে, খোজকাঢ়ি গৈ থাকে, সেইবিলাকক মৰম কৰক। নিজে আপুনি আপোনাৰ গাড়ী খালত নমাই দিয়ক, সেইবিলাকৰ কোনো কাৰণ নাই, কোনো মেটাৰ নাই তাত। আপোনাৰ নিজে যি কৰে তাকে কৰক, কিন্তু বেলেগক সন্মান কৰক, বেলেগৰ গাড়ী, বেলেগৰ জীৱনটোক মৰম কৰক। আপোনাৰ জীৱনটো যিমান মূল্যৱান, তাতকৈ বেছি মূল্যৱান বেলেগৰ জীৱনটো বুলি হ'ব। তো তেনেকৈ আপুনি ভালদৰে গাড়ী চলাওক, অভাৰটেক কৰাৰ সময়ত খুব বেছি ছেফ হওক। আকৌ টাৰ্ণিং আছে, আপুনি তাত ডিস্ক দিবলৈ কোনো কাৰণ নাই। আপোনাৰ তাত 80 স্পীডত 90 স্পীডত গাড়ী ঘূৰাব নালাগে নহয়। আপুনি ভালদৰে গাড়ী ঘূৰাওক, আপুনি গাড়ীখন ভালদৰে চাই চিতি ঘূৰাওক। আগত গাড়ী আহিব পাৰে সেইটো সাৱধান নহওক, গাড়ী অহা নাই কিন্তু আহিব পাৰে সেইটো ভাবি লওক, সেইটো ভাবি গাড়ী চলাওক। তো তেনেকৈ গাড়ী চলাব। আগত টাৰ্ণিং থাকিলে, আগত স্কুল আছে, আগত মানুহ আছে, তাত আপুনি স্থান দেখুৱাৰ কোনো প্ৰয়োজন নাই। আগত মানুহ আছে, আপুনি ভাবি লওক মানুহ মোৰ আগত আহিব পাৰে, হয় নাহে আপোনাৰ, কিন্তু আপুনি ভাবক আপোনাৰ আগত মানুহ আহিব পাৰে। আপুনি হাইৱেত বহুত গাড়ীৰ মাজত ড্ৰাইভ কৰি আছে, আপুনি এইটো ভাবক কি মোতকৈ বেছি বেলেগ ড্ৰাইভাৰে নাজানে। কিয় নাজানে? সেইবিলাক ড্ৰাইভাৰে কিবা ভুল কৰিব পাৰে, সেই ভুলৰ পৰা আপুনি বাচিব লাগিব। তো সেইকাৰণে আপুনি কি কৰক, নিজকে স্মাৰ্ট বুলি ভাবক, নিজকে স্মাৰ্ট বুলি ভাবি গাড়ী চলাব। গাড়ী চলোৱাৰ সময়ত এইটো স্মাৰ্ট ইমান নহ'ব কি হয় মই এনেকৈ সাপ যোৱা দিম পাকে পাকে, তো তেনেকুৱা নহয়। গাড়ী চলোৱাৰ সময়ত স্মাৰ্ট বুলি নিজক এইকাৰণে ভাবক কি আপুনি বেলেগে যাতে ভুল কৰিলে আপুনি তাৰ পৰা বাচিব পাৰে। তো স্মাৰ্ট ড্ৰাইভাৰ সেইজনে হয় যিজন স্মাৰ্ট ড্ৰাইভাৰ আপুনি বেলেগে ভুলৰ পৰা, বেলেগৰ ভুলৰ পৰা বাচিব পাৰে, সেইজনে স্মাৰ্ট ড্ৰাইভাৰ হয়, সেইজনৰহে বেছি এক্সপিৰিয়েঞ্চ থকা বুলি ক'ব পাৰি। আৰু আপোনাৰ লগত এক্সপিৰিয়েঞ্চ আছে, আপুনি এক্সপিৰিয়েঞ্চটো দেখুৱাওক, আপুনি ফিল্ডত গৈ এক্সপিৰিয়েঞ্চ দেখাই দেখাওক, ৰাইজৰ মাজত নহয়, পাব্লিকৰ মাজত নহয়, পাব্লিকৰ মাজত এক্সপিৰিয়েঞ্চ দেখাই আপুনি আপোনাৰ নিজৰ লগতে আপুনি বেলেগৰ জীৱনটো ধ্বংস কৰিব নালাগে। কিয়নো আপোনাৰ কাৰণে বেলেগ এটা জীৱন ধ্বংস হৈ যাব, তো বেলেগ এটা পৰিয়াল এখন ধ্বংস হৈ যাব। তো তেনেকুৱা নকৰিব, সেইটো কৰাৰ আপোনাৰ কোনো অধিকাৰ নাই, আপুনি তেনেকুৱা কৰিব নালাগে। ভালদৰে চাই চিতি গাড়ী চলাব, গাড়ী চলোৱাৰ সময়ত এনেকুৱা উত্ৰাৱল নহ'ব। যদি কোনোবা উত্ৰাৱল ড্ৰাইভাৰ আছে তেওঁকো ক'ব বোলে ভালদৰে গাড়ী চলাওক, নহ'লে মই আপোনাৰ লগত নাযাওঁ, বা আপুনি আপুনি চাই দিয়ক মই ভালদৰে গাড়ী চলাম যদি আপুনি জানে। তো তেনেকৈ কওক, তেনেকৈ কৈ গাড়ী চলাওক। যদি আপুনি ভালদৰে চেভ হ'ব বিচাৰে তে একেবাৰে সম্পূৰ্ণ ট্ৰাফিক ৰুল ফ'ল' কৰিব। ট্ৰাফিক ৰুল ফ'ল' কৰিলে আপোনাৰ কোনোদিন এক্সিডেণ্ট নহয়। আৰে অভাৰটেক কৰাৰ সময়ত এক্সিডেণ্ট হয়, টাৰ্ণিঙত এক্সিডেণ্ট হয়, টাৰ্ণিং ল'ব নোৱাৰে, খালত নামি যায়, তো তেতিয়া কি কৰে? ষ্টিয়াৰিংডাল ভগৱানে এনেকৈ ধৰি থাকে, তই টাৰ্ণিং ল'ব নালাগে, চিধাই গুচি যা। তো কি কি ষ্টিয়াৰিঙত ধৰি থাকে নেকি? আৰে আপুনি ষ্টিয়াৰিঙত ধৰি থাকে, ভগৱান নামি নাহে ওপৰৰ পৰা, ভগৱানক দোষ দি কোনো লাভ নাই। আপুনি ষ্টিয়াৰিঙত ধৰি থাকে, আপুনি এক্সিলেটত দি থাকে, আপুনি পাৰা মানে এক্সিলেটত দবাব আৰু আপুনি টাৰ্ণিং ল'ব পাৰিব নেকি? আৰে এইখন গাড়ী হয়, এইখন গাড়ীহে, এইখন আপুনি চলাব লাগিব, এইখন নিজে চলিব নোৱাৰে, সেইখন আপুনি যাক যেনেকৈ চলাব সেইখন তেনেকৈয়ে চলিব। তো তেনেকৈ আপুনি গাড়ী চলালে আপোনাৰ এক্সিডেণ্ট নিশ্চয় হ'বই। আপুনি যদি তেনেকৈ সেইবিলাক এক্সিডেণ্টৰ পৰা বাচিব বিচাৰে, তো চেভ হ'ব লাগে। গাড়ী চলোৱাৰ সময়ত ছিট বেল্টডাল কিয় নলগায়? আৰে ক'ৰবাত ট্ৰাফিকত জাম আছে, ট্ৰাফিক পুলিচে চেকিং কৰি তাত লগাই ল'লো ছিট বেল্টডাল, 500 টকা বাচি গ'ল, 300 টকা যি ফাইন কাটে এইবিলাক বাচি গ'ল। আৰে এইডাল ফাইনৰ কাৰণে দিয়া নাই, আপোনাৰ জীৱনটোৰ কাৰণে দিছে এইডাল। এইডালে আপোনাক কেতিয়াবা জীৱন ৰক্ষা কৰি দিব আপুনি ভাবিবই নোৱাৰিব, বোলে হয় মোক এইডালে ৰাখি দিলে মই গমেই নাপালোঁ। কিন্তু ভাবক আপুনি যদি এইডাল নামাৰে আপোনাৰ কি হৈ যাব? আৰে আপুনি ভাবে 500 টকা বাচিব,
সিট বেল্টটা লগালো, তাহলে কিছুমানে লগাই কি পিছত সিটৰ পৰা এনেকে পিছফালে দি লগাই থৈ দিয়ে, এইডাল আনিব আনি পিছেদি এনেকে লগাই থব, এখনত ইয়াতে সোমাই থৈ দিব। তো কি ইয়াতে সোমাই থলে কাম কৰিব নেকি? কামেই নকৰিব, মানে লগাই নলগাই একে হ'ব, বা গাড়ীত এয়াৰ বেগ আছে সিট বেল্ট নামাৰে, গ'ল ফাটি গোটেইখিনি শেষ ফিনিছ। তো তেনেকুৱা নকৰিব, তেনেকুৱা কৰোঁতে নিজৰ জীৱনটো মৰম কৰক না, নিজৰ নকৰে। আপোনাৰ কাষত বহি আছে কোনোবা এজন ভাল মানুহ আছে, কোনোবা এজন ডাঙৰ মানুহ আছে, তেওঁৰ জীৱনটো মৰম কৰক না, তেওঁৰ পৰিয়ালটো মৰম কৰক। নিজৰ জীৱনটো ফেলে দিয়ক খালোঁ, নিজৰ জীৱনত আপুনি যদি মৰম নকৰে আপোনাৰ জীৱন, আপুনি অকলে জয়, আপুনি অকলে নুমুৱাই দিয়ক গাড়ীশালত, কিন্তু বেলেগৰ লগত ন, তেনেকুৱা নকৰিব না। বেলেগৰ জীৱনবিলাক মৰম কৰিব লাগে, বেলেগৰ জীৱনৰ মূল্য বুজিব লাগে। আপোনাৰ জীৱনত যিখিনি আশা আছে, যিখিনি মূল্যৱান আপোনাৰ জীৱনটো, সেই জীৱনটো বেলেগৰো তেনেকৈ মূল্যৱান। আৰে মানৱ জীৱন ইমান সহজ নহয়, আপুনি সেইকাৰণে ভালদৰে গাড়ী চলাব, গাড়ী চলোৱাৰ সময়ত এইবিলাক অতৰ পতৰ নকৰিব, মদ খাব, মদ খাই গাড়ী চলাব তেওঁ তেনেকুৱা নকৰোঁ, মদটো খাওক না, আপুনি খাব কোনো হাক দিয়া নাই, আপুনি ঘৰত যাই খাওক। আমি গাড়ী চলোৱাৰ সময়ত কিয় খাব লাগে, ইফাল সিফাল কৈ তেৰা বেৰা কৈ গাড়ী কিয় চলাব লাগে? মেক্সিমাম এক্সিডেণ্ট তেনেকৈ হয় আপোনাৰ এক্সপিৰিয়েঞ্চৰ ফলত, বহুত বেছি অভাৰ কনফিডেণ্ট দেখাব যায়। আৰে কনফিডেণ্ট কোনদিনা দেখক, যোনদিনা আপুনি ইমাৰ্জেঞ্চি চিটুৱেশ্যনৰ পৰা বাচিব পাৰে, যোনদিনা আপুনি কোনোবা এটা ইমাৰ্জেঞ্চিৰ পৰা আপুনি বাচিব পাৰে, সেইদিনা এক্সপিৰিয়েঞ্চটো আছে বুলি ভাবক না, সেইবিলাক সেইদিনা ভাবক হয় মোৰ বহুত বেছি কনফিডেণ্ট আছে গাড়ী চলোৱাৰ ওপৰত। যোনদিনালৈকে আপুনি তেনেকুৱা পালাত নকৰে তেতিয়ালৈকে নাভাবিব মোৰ বহুত বেছি কনফিডেণ্ট আছে, মই গাড়ীখন কণ্ট্ৰল কৰিব পাৰিম। সেইদিনা ভাবক যিদিনা আপুনি গাড়ীখন ইমাৰ্জেঞ্চি চিটুৱেশ্যনত আপুনি বাচিব পাৰে, আনক বচাব পাৰে, সেইদিনাই আপুনি ক'ব হয় মই এজন ভাল ড্ৰাইভাৰ, মই ভালদৰে গাড়ী চলাব পাৰোঁ, মই গাড়ীখনে কণ্ট্ৰল কৰিব পাৰোঁ, সেইদিনা ক'ব। যদি আপুনি এইখিনি কণ্ট্ৰল কৰিব নোৱাৰে তো তেতিয়া আপুনি কোৱা কোনো আপোনাৰ অধিকাৰ নাই। আপুনি নিজৰ গাড়ীখন কণ্ট্ৰল কৰিব নোৱাৰে, বেলেগত যাই লগাই দিছে, বেলেগক কণ্ট্ৰল কৰি ৰাখিব নোৱাৰে, তো তেতিয়া আপুনি এক্সপিৰিয়েঞ্চ এক্সপাৰ্ট ড্ৰাইভাৰ বুলি কৈ লাভ নাই না। আপুনি এক্সপাৰ্ট হয় আপুনি এক্সপাৰ্টটো তেতিয়া দেখাব যেতিয়া আপুনি বাচিব পাৰিব, বাচিব পৰাৰ পিছতহে আপুনি এক্সপাৰ্ট ড্ৰাইভাৰ হয়। আপুনি ভাবে নেকি মই ভাল ড্ৰাইভাৰ? আৰে আপুনি ভাল ড্ৰাইভাৰ হয় যদি আপুনি গাড়ী ছিটবেল্ট লগাওক না, গাড়ী ছিটবেল্ট লগাই গাড়ী আপুনি চলাওক, বাইক চলাই হেলমেট ব্যৱহাৰ কৰক না, গাড়ী বাইক চলোৱাৰ সময়ত হেলমেটটো ব্যৱহাৰ কৰক, তেতিয়া আপুনি ভাল ড্ৰাইভাৰ, তেতিয়া আপুনি ভদ্ৰ ড্ৰাইভাৰ। আপুনি গাড়ী চলোৱাৰ সময়ত আপুনি যিখিনি ৰাস্তা লাগে সেইখিনি ব্যৱহাৰ কৰক না, গাড়ী ৰাস্তাৰ মাজত আহিবলৈ কোনো কাৰণ নাই নহয়, তেতিয়া আপুনি ভাল ড্ৰাইভাৰ। যদি আপোনাক নিজৰ নিজে আপুনি ৰাস্তা যিখিনি লাগে সেইখিনি ব্যৱহাৰ কৰিছে, আনক ডিষ্টাৰ্ব দিয়া নাই ৰাস্তাত, তেতিয়াই আপুনি ভাল ড্ৰাইভাৰ। ভাল ড্ৰাইভাৰ হ'বলৈ হ'লে বহুখিনি গুণ লাগিব, সেই গুণখিনি কি কি হ'ল, সেই গুণখিনি আপুনি নিজৰ লগতে আছে, আপুনি সেই নিজৰ গুণখিনি আপুনি ফ'ল' কৰক। ট্ৰাফিক ৰুল ফ'ল' কৰিলে আপুনি একদম ভাল ড্ৰাইভাৰ হ'ব পাৰিব, ট্ৰাফিকত যিখিনি নিয়ম আছে সেইখিনি ফ'ল' কৰক, গাড়ী চলোৱাৰ সময়ত আনক কেতিয়াও ডিষ্টাৰ্ব নিদিব, ডিষ্টাৰ্ব দি আপুনি বেলেগক বিপদত পেলাব নালাগে। তো সেই তেনেকুৱা কৰে আপুনি ভাল ড্ৰাইভাৰ নহয়, যদি আপুনি ভাল ড্ৰাইভাৰ হয় তো তেতিয়া আপুনি বেলেগক কোনোদিন ডিষ্টাৰ্ব নিদিব। যদি ভাল ড্ৰাইভাৰ হ'ব বিচাৰিছে আপুনি বেলেগকো ৰাস্তা দিব। আৰে ভাল ড্ৰাইভাৰৰ বহুতকেইটা গুণ থাকে, ভাল ড্ৰাইভাৰৰ গুণ হ'ল আপুনি নিজক যিখিনি ৰাস্তা লাগে সেইখিনি ৰাখিছে, আপোনাক বেলেগ কিছুমানে অভাৰটেক কৰিব বিচাৰিছে আপুনি অভাৰটেক কৰিব দিব লাগিব, সেইটো এটা ভাল ড্ৰাইভাৰৰ গুণ। আপুনি ভাবিছে নেকি তেওঁ মই অভাৰটেক কৰি গ'ল, মই তেওঁক অভাৰটেক কৰিব নিদিওঁ, তো সেইটো আপোনাৰ ভাল ড্ৰাইভাৰৰ গুণ নহয়। ভাল ড্ৰাইভাৰৰ গুণ হ'বলৈ হ'লে আপুনি কি কৰিব লাগিব, আপোনাক কোনোবাই অভাৰটেক কৰিব বিচাৰিছে তেওঁক আপুনি ভালদৰে চাই চিতি অভাৰটেক কৰিব দিব, তো কেনেকৈ অভাৰটেক কৰিব দিব? যদি সেই গাড়ীখন আগত গৈ বিপদত নপৰে তেতিয়াই তেওঁক অভাৰটেক কৰিব দিব, আৰু সেই গাড়ীখন আগত গৈ যাতে সেই গাড়ীখন ভালদৰে যাব পাৰে তেতিয়াই অভাৰটেক কৰিব দিব। আপুনি খঙতে অভাৰটেক কৰিব নিদিব, অভাৰটেক কৰিব দিলেও আপোনাৰ ওপৰত জটিল হৈ যাব, আপোনাৰ ওপৰত জট লাগি যাব পাৰে। আপুনি গাড়ীখন অভাৰটেক কৰিব দিয়ক, অভাৰটেক কৰাৰ পিছত আপুনি যাতে সেই গাড়ীখন যাব পাৰে ভালদৰে সেইটো মনত ৰাখিব, এই গাড়ীখন যাব পাৰে। যদি যাব নোৱাৰে আপোনাৰ গাড়ীখন শ্ল' কৰি দিয়ক না, সেই গাড়ীখন আগত লাইনত আহক, তাৰপিছত আপুনি একেলগে যাওক, সেইটোৱে ভাল ড্ৰাইভাৰৰ গুণ। আৰে এক্সিডেণ্ট এক্সিডেণ্টবিলাক অভাৰটেকৰো তেনেকৈ হয়, অভাৰটেকতো অভাৰটেক কৰিব দিয়ে, অভাৰটেক কৰিব দিয়ে আগত হেঁচি ধৰে, তো তেনেকুৱা নকৰিব, অভাৰটেক কৰি আগত হেঁচি ধৰিবলৈ কোনো দৰকাৰ নাই তাক, আগত তেওঁৰ যাব লগা কেপেবিলিটি আছে, সেইখন গাড়ী কেপাচিটি আছে, যাব দিয়ক, সেইখনে যাব বিচাৰিছে যাব দিয়ক। ৰাস্তা দিয়াটো এটা ভাল ড্ৰাইভাৰৰ গুণ, বেলেগ ড্ৰাইভাৰে ৰাস্তা বিচাৰিছে তেওঁক ৰাস্তা দিব লাগিব, যদি সেই গাড়ীখন যাব পাৰে যাব দিয়ক, তো যদি যাব নোৱাৰে আপুনি তেওঁক ছিগনেল কৰি ৰাখি থওক, ৰাখি থ'লে নিশ্চয় পিছতজন ভাল ড্ৰাইভাৰ যদি নিশ্চয় ৰৈ যাব, তো তেনেকৈ আপুনি গাড়ী চলাব। গাড়ী চলোৱাৰ সময়ত কোনোদিন তেনেকুৱা নকৰিব, অভাৰটেক কৰিলে আপোনাক কোনোবাই অভাৰটেক কৰিছে আপুনিও অভাৰটেক কৰি দিব খঙতে, কোনোবাই এখন আপোনাৰ কাষৰে গাড়ীখন 110 স্পীডত গৈছে আপুনি 120 স্পীডত যাব নিবিচাৰিব না, আপুনি যদি আপোনাৰ কাষৰ গাড়ীখন 110 স্পীডত গৈছে আপুনি 100ৰ তলত যাওক, আপোনাৰ কোনো কথা নাই। আৰে ইয়াৰ ঘৰত কিবা এটা ইমাৰ্জেঞ্চি আছে বা সি যাব পৰা কেপাচিটি আছে, সি গৈছে, সি কোনোবা দিন ইমাৰ্জেঞ্চি চিটুৱেশ্যনৰ পৰা বাচিব পাৰিছে, সি আজিও বাচিব পাৰিব, সেইখিনি ভাবি যদি সি যাই আছে, তো আপুনি যদি বাচিব নোৱাৰে তো তেতিয়া কি হ'ব আপোনাৰ? সেইকাৰণে কৈছোঁ ভালদৰে গাড়ী চলাব। মই প্ৰতিটো ভিডিঅ'তে কওঁ গাড়ী চলোৱাৰ সময়ত ছিটবেল্ট লগাব, ছিটবেল্টডাল আপোনাৰ ফাইনৰ কাৰণে দিয়া নাই, আপোনাৰ নিজৰ জীৱনৰ কাৰণে দিছে। যিমানবিলাক ট্ৰাফিক ৰুল আছে সেইবিলাক ফ'ল' কৰক না, ট্ৰাফিক এটাই আপোনাক কিমান কষ্ট কৰি ৰ'দত ডিউটি কৰি থাকে সেইটো এবাৰ ভাবি চাওক। তাত জেগাত আপুনি থাকিবলৈ হ'লে আপুনি এঘণ্টা তাত থিয় হ'ব লাগিলে হ'লে জ্বলিপুৰি চাই হৈ যাব, সেইটো নাভাবিবই আপুনি, তাত জ্বলিপুৰি চাই হৈ যাব বিচাৰিব, তো ইমান কষ্ট কৰি ডিউটি কৰি থাকে
ট্রাফিক পুলিশ এজনে, তো সেইবিলাক ট্রাফিক রুল ফলো কেউ নকরে। করবার যে 60 স্পিড দিছে আপনি 60তে যখন, আপনি তার তলত যাব না লাগে, তার তলত যাওয়া তো বহুত রিস্ক হয়ে যায়। বাড়ি গাড়ি সিট বেল্টডাল আছে, সিট বেল্ট ভালকে মারি লব, কাকর কোনোবা বইছে তাকেও সিট বেল্টডাল লগাই দিব, পিছত বইছে তাকেও সাবধান হয় সিট বেল্ট লগাই লব লাগে। তো সেইবিলাক আপনি ভালদরে বেলেগক কোক না, তেতিয়া এজন ভাল ড্রাইভার বলে কব পারিব। তো এনেকৈ আপনি ভালদরে গাড়ি চলাব, আর এক্সিডেন্ট ভগবান, ভগবানক দোষ দিব, হব লগা আছিল হল, তো তেনেকুৱা নহয়, হব লগা আছিল হল নহয়, আপনার দোষর কারণে, আপনার ভুলের কারণে, মোর ভুলের কারণে হয় এক্সিডেন্ট, তো তেনেকুৱা কারণে আপনার এক্সিডেন্টবিলাক হয়ে যায়। তো এইবিলাক কাম নকৰিব, এইবিলাক কাম করলে বহুত বেশি ডেঞ্জার হয়ে যায়। আরে আপনার রাস্তার নিশ্চয় দেখাই পাইছে, ইয়াত লিখা থাকে আপনার পরিয়ালে ঘরের বাচ্চাই আছে, আপনি আপনার মায়ে আপনার ঘর ভাড়াজা সাজি রখি আছে, আইব ভাত খাব, আরে তার যদি আপনি যাই নেপায়, আপনার যদি কিবা একটা হয়ে যাওয়া তো কি হব, তো সেই এনেকুৱা কাম নকৰিব। আপনার নিজের ঘর পরিয়ালটো মরম করক না, আপনার জীবন, মই বারবার কৈছো আপনার জীবনটো বাদ দিয়ক, আপনার পরিয়ালটো মরম করক। আপনার পরিয়ালটুক যদি আপনি মরম করে, তেতিয়াহলে আপনি ভালদরে গাড়ি চলাব, আপনি সেফলি গাড়ি চলাব, কেন আপনার কারণে এটা পরিয়াল চলি আছে, আপনি এটা পরিয়াল চলাই আছে, আপনি এখন ঘর চলাই আছে, বা আপনার অপেক্ষা করে আছে ঘরত, আপনার যখন গাড়ি আপনি রাতেপা ওলাই লই ওলাই আহিব, তো আপনি ঘরত যাব বলে আপনার ঘরত ঘর মানে অপেক্ষা করে আছে, তো সেইবিলাক বুঝক, সেইবিলাক বুঝি আপনি ভালদরে গাড়ি চলক। তো তেনেকুৱা নকৰিব, এইবিলাকে আপনার যে ঘরত, যে আপনার ঘর মা রখিছে, আপনার ঘনী রখিছে, বইনী রখিছে, এইবিলাক রখিছে আপনার ঘরত, রাতি এসাজ একালে খাম বা দুপুরে এসাজ একালে খাব পাম, আহিব খাম, তো সেইবিলাক আশা করে রখিছে, সেইবিলাক আশাত আপনি চেষ্টা মানে ঢালিব নালাগে। মই আপনার আজি এই ভিতরে এই কারণে এই কোয়া নাই যে আপনি আপনার এক্সিডেন্ট হবে, কোনোবা তেনেকুৱা করবো, এক্সিডেন্টের পর বাঁচিব পাৰিব যদি আপনি ট্রাফিক রুল ফলো করে, আপনি ভালদরে চাই চিতি গাড়ি চলায়, আপনি জোর জবরদস্তি ওভারটেক নকরে, তো তেতিয়াহলে আপনি বাঁচিব পাৰিব। রাতি গা হয়েছে গাড়ি আপনি স্পিড কমাই আনিব লাগিব, রাতি হয়েছে আপনি 80, 90, 20, 100, তো যেমন পারি ইমান দবাই থাকে, তো তেনেকুৱা নয়, কিছু পারিলে এক্সিলেটর তলত লগাই দিয়ে, তো তেনেকুৱা কাম নকরব। যদি আপনি আপনার পরিয়ালক মরম করে, আপনার নিজের জীবনটুক মরম করে, তো আপনি ভালদরে চাই চিতি গাড়ি চলাব। মই আজি এই ভিডিওটো এইকাৰণে বনাইছো কি এক্সিডেণ্ট হলে কি করে, এই হব লগা আছিল হৈ গল, বাস ভগবানক দোষ দি দিলে, ভগবান আহি ষ্টেৰিঙত বহি আছে, আপোনাৰ আগত ভগবান বহি আছে, আরে আপোনাৰ আগত ভগবান নাই, আপুনিয়ে তো আছে, আপুনিয়ে ভগবান, আপোনাৰ লগত যি কেইজন আছে মানুহ বহি আছে, সেইকেইজনে আপোনাক ভৰসা কৰি আছে, আপোনাক ভগবান বুলি ভাবি যাই আছে, আরে সেইকেইজনৰ যি 3-4জন যি মানুহ থাকে, তেওঁলোকৰ জীৱনটো আপোনাৰ হাতত দিছে, আপোনাৰ হাতত দি আপুনি তেওঁলোকৰ জীৱনটো আপোনাৰ হাতত লৈ গৈ আছে, সেইবিলাক সেইটো কথা ভাবি চাওক। মোৰ কাৰণে এইবিলাক যি কেইজন মানুহ আছে আপোনাৰ লগত, বা আপুনি অকলে আছে, আপোনাৰ অকলে জীৱনটো নিজৰ হাতত আছে, পিছত সাইড সাইডত মানুহ বহি আছে, সেইবিলাকৰ জীৱন আপোনাৰ হাতত আছে, আপোনাৰ হাতত দিছে, পৃথিৱীত বিশ্বাস কৰিব লগা এটাই এটাই আছে, এইটো হৈছে ড্ৰাইভাৰ, আৰু গোটেই ড্ৰাইভাৰ এটা মিনিষ্টাৰেও আপোনাৰ ড্ৰাইভাৰজনক বিশ্বাস কৰিব লাগিব, কিয়নো সেই মিনিষ্টাৰজনে আপোনাৰ সেই ড্ৰাইভাৰজনৰ হাতত বহি যাব, সেই ড্ৰাইভাৰজনৰ ভৰসাত বহি যাব, তো সেই বিশ্বাসটো আপুনি ভাঙিব নালাগে, আপনার একটা ভরসাত বই যাব, আপনার বিশ্বাসত বই যাব ড্রাইভারজন, একটা মিনিষ্টার কি মূল্য, সেই মিনিষ্টারটা আপনার হাতত জীবনটা দিয়ে যাব, হয় সেইটা নাভাবে, আপনি কেতিয়াবা গাড়ি উঠলে আপনি হয়তো নাভাবে মোর জীবনটা দিছো, কিন্তু আপনি নিজে গাড়ি চলালে ভাবিব লাগে কি হয়, মোর ইমান কেজন মানুষ পিছর আছে, এইকেইজনের জীবনটা মোর হাতত আছে, মই চলাব লাগিব, এইকেইজনক মই নি যেনেকৈ আনিছো এনেকৈ ঘরত সজাই দিব লাগিব, ঘরত তেখেতক নি নমাই দিব লাগিব, তো এইখিনি ভাবি গাড়ি চলাওক না, আপুনি সবখিনি কথা ভালদরে ভাবি চিন্তি গাড়ি চলাব, তো বাস আর বেশি নক, বেশি কলে বহুত বেশি কলে বহুত দীঘলীয়া হয়ে যাব, ইমান বেশি দীঘলীয়া করব মোর ইচ্ছা নাই, তো আজি এইখানে কলো কি এক্সিডেন্ট হলে ভগবানক দোষ দিব নালাগে, এইবিলাক সবখিনি দোষ আপনার দরে ড্রাইভারের, মোর দরে ড্রাইভারের, কিছু ড্রাইভারের দোষ হয়, তো আপনি সেই দোষবিলাকৰ পৰা বাঁচিবলৈ হলে নিজকে সেফ হৈ গাড়ি চলাব লাগিব। আর এইটা নাভাবিব আপনি যদি কোনোবা একজন ডাঙর অফিসার, তো ডাঙর অফিসার হলে আপনি ড্রাইভিং সিটত বলে ড্রাইভিং রুল ফলো করব লাগিব, আপনি ড্রাইভার হব সেইখিনি সময়ত, আপনি যিমান ডাঙর অফিসারে নহক কিয়, আপনি যিমান ডাঙর অফিসার যি নহক কিয়, আপনি যদি ড্রাইভিং সিটত বহি গাড়ি চলায়, তো আপনাকে ড্রাইভার বুলিয়ে কব, আপনি গাড়ি চলাব লাগিব, আপনি ড্রাইভারের ট্রাফিক রুল ফলো করবই লাগিব, আপনি অফিসার কিমান ডাঙর নহয় এইটো ম্যাটার নকরে, আপনি ট্রাফিক রুল ফলো করব, সিট বেল্ট লগাব লাগিব, নহলে আগত ধরে আপনার চালান কাটি দিব, আপনার ফাইন কাটি দিব, আপনি মুখেরে মাতিব নয়, তো তেনেকুৱা নকৰিব, এইবিলাকৰ পৰা বাঁচিব। আপনি নিজকে বহু ডাঙর অফিসার হলে আপনি ড্রাইভিং সিটত পড়লে ড্রাইভার বুলিয়ে ভাবিব, মই ড্রাইভার হয়েছে, মই গাড়ি চলাই আছো, মই ট্রাফিক রুল ফলো করব লাগিব, তো এইখানে ভালদরে মনত রাখব, মনত রাখি ভালদরে গাড়ি চলাব, কোনোদিন আপনার এক্সিডেন্ট হব নয়, যদি এক্সিডেন্টের পর বাঁচিব বিচার এইখানে কথা মই আজি কলো, এইখানে ভালদরে চাই চিতি আপনি এবার ভাবক, হয় কথাবিলাক সঁচা নাই মিছা, যদি মিছা ভিডিওটো ডিসলাইক করুক, যদি সঁচা ভিডিওটো লাইক করে দিব, নিশ্চয় গম পালে কথাবিলাক আপনি কি কি কারণের এক্সিডেন্ট হয়, কি কি কারণের এক্সিডেন্ট হয়েছে। তো বাস আজিলৈ ইমানে, আশা করছো ভিডিওটো ভাল লাগিছে, যদি ভাল লাগিছে ভিডিওটো লাইক করব, যদি বেয়া লাগিছে ডিসলাইক করব, আর এনেকুৱা ধরনের ড্রাইভিং রিলেটেড ভিডিও চাব বিচাৰে মোৰ চ্যানেলটো সাবস্ক্রাইব করে লগতে বেল আইকনটো প্রেস করে দিব, তো বাস আজিলৈ ইমানে, লগ পাম পুনৰ এটা নেক্সট ভিডিওত, তেতিয়ালৈকে ভালদরে গাড়ি চলাওক, গাড়ি চলার সময় সিট বেল্ট এইডাল জীবন, জীবন বলে কয় এইডাল লগাই লব, এইডাল নলগাকে গাড়ি নচলাব, সাইডত কোনোবা বহি আছে এইডাল লগাই লব দিব, বোলে এইডাল জীবন তোর লগাই ল।
তো তেনেকৈ ক'ব। তো বাছ আজিলৈ লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত।